নাই নাই অকণমান চেট গাই আছে কি চবলে অকণমান গ'লেও হ'ব বয়লক তেন্তে ন মোৰ মানে বৰ যাবলৈ মন গৈছে ছোৱালীজনী এবছৰ হ'ল নোচোৱা ময়ো এবাৰ শহুৰেক নাথাকোঁতে আহিছিলোঁ মানে শহুৰেকটো নাই বাৰু শাহুৱেক ক'ৰবালৈ যাওঁতে শাহুৱেক জীয়েকৰ ঘৰলৈ যাওঁতেহে মই আৰু তাইৰ ঘৰলৈ আহা আপুনি মানে শাহুৱেকক এদিনো লগ পোৱা নাই সেয়া এইখন দোকানৰ পৰা মই পটককৈ মিঠাই এটামান লৈ আহোঁ মিঠাইকেইটা নিনিলেও নহ'ব নহয় আকৌ প্ৰথমবাৰ যাম সেইবাৰটো বাৰু কোনো নাছিলে কাৰণে কৈছিলোঁ প্ৰথমবাৰ যাম মোৰ টকা 50 টকা এটা আছে ভুজিয়া 20 টকীয়াটো আৰু 30 টকা মিঠাই লৈ আপোনাৰ জব দিয়ক একো নহয় সঁচা ক'বলৈ গ'লে আজি মাহঁত আহিছে মোৰ মনটো ফূৰ্তি লাগিব লাগিছিলে কিন্তু মোৰ মনটো একেবাৰে ফূৰ্তি লগা নাই কাৰণ মোৰ ঘৰৰ মানুহবোৰ ইমান ধনী নহয় আৰু শাহু মাহঁত বহুত ধনী কি যে চাই আহিছিলোঁ ইয়ালৈ নহয় যদি মই অকণমান মধ্যমীয়ালৈ যোৱা তেনে ভাল আছিলে মাজনী যেনেকুৱা আহি দুখীয়া মানুহ আহিলে কিবা কৰে মগনীয়াবোৰকো কিবা কৰে মোৰ মাহঁত আহিব এতিয়া মেখেলা চাদৰ পিন্ধি সেইটোতো কথা শুনাব দিয়া ইমান বুলি বুঢ়া বুঢ়ী বুলিয়ে ক'ব আৰু ভয়ে লাগিছে কাজিয়া হৈ পেলাই মোৰ দেউতাই শুনি নাথাকে মোৰ মায়ে শুনি থাকিলে মোৰ দেউতাই কেতিয়াও শুনি নাথাকে ৰা তুমি সুখী নাথাকিছা যে দুখী আছা তোমাৰ মাহঁত আহিব ইমান সুখৰ কথা ভয় লাগি আছে মোৰ কাৰণ তোমাৰ মাৰ কথাটো তুমি জানাই যাকে তাকে যি টি কৈ পায় মোৰ দেউতাই একোতে মনে মনে নাথাকে এতিয়া যদি মাহঁতক দেখি দেউতা তোমাৰ মায়ে কিবা কৰে তেন্তে মোৰ ওপৰত একো দুখ নাই তুমি সেইবোৰ কথা চিন্তা কৰি নাথাকিবা সেইবোৰ কথা চিন্তা কৰি একো লাভ নাই মায়ে একো নকৰেও ইমান ভয় কৰিব নালাগে মই বজাৰ কৰি আনি থলোঁগৈ মই পটককৈ মুখ হাতকেইটা ধুই আহোঁগৈ ছোৱালী আমি আহিলোঁ মা আহিলা বৰ দুখত থকা নিচিনা লাগিছে যে সেই কিনো কথাবোৰ কোৱা সুখতে আছোচোন হাঁহি থকা দেখা নাই নেকি বৰ ডাঙৰ ঘৰ দেই নমস্কাৰ দেই ভালনে পিছে বিয়নী এতিয়াকেলে নহয় মা এয়া মোৰ নিজৰ মা দেউতা ৰিজনটো নিজে গম পাব মানি থাকিলে বাৰু এতিয়া চাহটো খাবই বাৰু কিহত আহিলে পিছে ঘৰৰ সন্মুখত বাছ গাড়ী একোৱে দেখা নাই আমি লাইন গাড়ীত আহিলোঁ আপোনালোকক এনেকুৱা মানুহ লাইন গাড়ীত অহা মানুহে ৰামপুৰা নপাব কৈছে নাই নহয় আকৌ মাটি ঘৰহে কাপোৰ সলাই লওক দে গেছ ৰুমত থাকোঁগৈ আমাক গেষ্ট ৰুমত থ'ব নেকি সেইটো গেষ্ট ৰুম নাপায় সেইটো মানুহ থকা ৰুম বুলি কয় আপুনি গম নাপায় নি গেষ্ট মানে মানুহ বুলি আপোনালোকে মেখেলা চাদৰ পিন্ধে নে গৰমতো মই নোৱাৰোঁ দেই পিন্ধিব বোৱাৰী তোমাৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা এটা আছে গম পাইছাই নহয় মই কি ক'ব বিচাৰিছোঁ হয় মা মই বুজিছোঁ আপোনাৰ খং উঠিছে মোৰ মাহঁতক দেখি আপোনালোকক খং উঠিছে লাইন গাড়ীত অহাৰ কাৰণে খং উঠিছে আৰু লগতে গেষ্ট হাউচ কি হয় তাকে বুজিব নোৱাৰাৰ কাৰণে দুখ লাগিছে বা খং কৰিছে কিন্তু ভাল ছোৱালী বুজিছা যদি কাইলৈ ভিতৰতে মাহঁতক পঠিয়াই দিবা নহ'লে কিন্তু মই জিতি ক'বলৈ বাধ্য হ'ম মই কিন্তু এনেকৈ ৰাখিব নোৱাৰোঁ দেই একো এটা গম নাপাইচোন ইমান ভুচুম ৰুমটোত ভৰাই থৈ ক'ব লাগিব বাথৰুম এইটো বোলে লেট্ৰিনৰ গোন্ধ নাহেনে চি কথা ইমান গেলা মানুহ নহয় এইবোৰ ইমান দুখীয়া মানুহৰ লগত কেনেকৈ মই সম্পৰ্ক কৰিম কোৱাচোন কাইলৈ ভিতৰতে মই কৈছোঁ তুমি পঠিয়াই দিবা মা শুনক আপুনি যেনেকৈ মোৰ মা হয় তেনেকৈ তেওঁলোকো মোৰ মা তেওঁলোকক মই কেনেকৈ ক'ম আপুনি কাইলৈ যাবগৈ বুলি তেনেকৈতো মই ক'ব নোৱাৰিম নোৱাৰা যদি তোমালোকৰ মাৰ সন্মানখিনিও আঁতৰাবলৈ ৰেডি হৈ থাকা মই ইমানেই বেয়াকৈ ক'ম যে তেওঁলোক কাইলৈ ভিতৰতে ফুটিব লাগিব আজি ৰাতিটোও শান্তি নিদিওঁ তেওঁলোকক থাকিবলৈ ইমানেই বেয়াকৈ ক'ম মা তেওঁলোকক মই পৰহি পঠিয়াই দিম আপোনালোকে প্লিজ তেওঁক একো নক'ব কথা ক'বলৈ আহিছে ইমান দুখীয়া মানুহ মই দেখা নাই আজিলৈকে আৰু কাপোৰ চাচোন কি যে পিন্ধি আহিছে আৰু তোমালোকৰ মানে কি ক'ম আৰু তোমাৰ দেউতাই যে দেখিবলৈ ধুনীয়া তোমাৰ মা যে দেখিবলৈকো ধুনীয়া নহয় কেনেকুৱা দেখিবলৈ একদম কলা মলা আপুনি প্লিজ মোৰ মাৰ কথা নক'ব তেনেকৈ তেখেত মোৰ যিমান হ'লেও নিজৰ আই হয় মই তেখেতৰ কথা তেনেকৈ শুনিব নোৱাৰিম কিন্তু নোৱাৰিলে তোমাৰ মাকহঁতক পঠিয়াই দিবা তোমাকতো এতিয়া পঠিয়াব নোৱাৰিম গাঁওখনৰ আগত ওলাব নোৱাৰিম নহ'লে কিন্তু তোমাৰ মাকহঁতকতো পঠিয়াব পাৰিম মই মাত্ৰ এটাই ক'ম তুমি তোমালোকৰ মাকহঁতক পঠিয়াই দিয়া কাপোৰ পেক কৰা মই কৈছোঁ কাপোৰ পেক কৰা কি হ'লো আপোনাৰ ইয়ালৈ আহি মেলি ৰুদ্ৰমূৰ্তি ধৰিছে মোৰ ৰুদ্ৰমূৰ্তি ধৰিবলগীয়া ৰিজনে মই বাথৰুমলৈ গৈছিলোঁ তেতিয়া পাকঘৰত শুনিলোঁ বোলে মোৰ ছোৱালীজনীক কৈছে আমি বোলে দুখীয়া আমাৰ বোলে একোৱেই নাই আমি হেনো কাইলৈ ভিতৰত যাব লাগে
ছোৱালীজনীয়ে কৈছে মই মোৰ মাহঁতক তেনেকৈ পঠিয়াব নোৱাৰোঁ তেতিয়াও নুবুজে তুমি হেনো কলি ইমানখিনি অপমান সহি কৰি মেলি মই বাৰু এখন ঘৰত থাকিমনে আমাৰ কি নিজা ঘৰ নাই হেৰ কি যে কথা শুনিবলৈ মই ইয়ালৈ আহিছিলোঁ ব'লক যাওঁগৈ ব'লক ছোৱালীজনীক কওঁ ব'লক আমাৰ বোলে যাবলৈ মন গৈছে ব'লা